Hello everyone, welcome to Satya'sKitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজি লৈ আহিছো কলডিল পাৰ মাংসৰ লগত। পাৰ মাংসটো অকল অসমতেই নহয়, ওৱৰ্ল্ডৰ বহুত জাগাতে খায়। আগতে ককা আইতাসকলৰ মুখত শুনি আহিছো পাৰ মাংস বোলে কলডিলৰ লগত বনালে এটা মেডিচিনৰ নিচিনা কাম কৰে। কিন্তু কি বেমাৰৰ কাৰণে ভাল হিটো আমাক কোৱা নাছিলে। মাত্ৰ স্বাস্থ্যৰ কাৰণে ভাল, খালে ভাল এনেকৈ বুলি আমাক খুৱাইছিলে। সো সেই আইতাৰ ৰেচিপিটোকে আজি মই লৈ আহিছোঁ। মাত্ৰ ইয়াত 10% মানুহে মোৰ টাচ আছে, বাকী সকলো আইতাৰ ৰেচিপি। দুটা পাৰৰ মাংস সৰু সৰুকৈ কাটি লৈছোঁ। যিহেতু পাৰ মাংস বুলিবলৈতো বেছি নাথাকেই আৰু ইয়াৰ হাড়দিবোৰো ইমান টান নহয়। চুবাবলৈ যাতে প্ৰব্লেম নহয় সেইকাৰণে মাংসবোৰ সৰু সৰুকৈ কাটিব লাগে বুলি আমাক শিকাইছিল। প্ৰথমে আমি মাংসখিনিত নিমখ, হালধি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু অকণমান কেঁচা মিঠাতেল দি ভালকৈ সানি 15 মিনিটমানৰ কাৰণে ৰাখি থ'ম। তেতিয়ালৈকে আমি কলডিলটো ৰেডি কৰি ল'ম। কলডিলৰ এই বুঢ়া পাতবোৰ নাখায়, এইখিনি গুচাই মাজৰ কোমলীয়া অংশটো উলিয়াই ল'ম। কলডিলৰ এই কোমলীয়া অংশটোহে খোৱা হয়। ইয়াৰ কোমলীয়া কলবোৰো খাব পাৰি পাছে। এইবোৰ কেনেকৈ ক্লিন কৰিব লাগিব মই অলপ দেখাই দিছোঁ। কলৰ ফুলপাহ প্ৰথমতে খুলিব, তাৰে মাজত এডাল টান মূৰটো অলপ গোটা নিচিনা মাৰি দেখিব, যিডাল আমি আগতে জুইচলা কাঠি বুলি কৈছিলোঁ, সেইডাল আঁতৰাই দিব আৰু অকণমান এই পাতখিলা যে এইখনো আঁতৰাই দিব। বাছ হৈ গ'ল। এইখিনি এতিয়া কলডিলৰ লগত কাটি দিব পাৰে, নতুবা বেলেগকৈ ভাজি খাব পাৰে। কলডিলটো কাটিবৰ কাৰণে মই পিহনা ব্যৱহাৰ কৰিছোঁ, কাৰণ এনেকৈ সুবিধা হয়। পিহনা ব্যৱহাৰ কৰোঁতে পিহনাখনত অকণমান তেল ঘঁহি ল'ব, তেতিয়া আঠা লাগিলেও ধুবলৈ সুবিধা হয়। এই কটাত কলডিলখিনি অলপ পানী তিয়াই ৰাখিম। এতিয়া সাধাৰণতে ভীমকলৰ কলডিলহে খোৱা হয় আৰু ভীমকলৰ কলডিল কেতিয়াও তিতা নহয়। কিন্তু আমি যিবোৰ বাহিৰত থাকোঁ ভীমকলৰ কলডিল পোৱাটো ইম্পচিবল হয়। সেইকাৰণে এতিয়া অকণমান টেষ্ট কৰি চাব কলডিলটো তিতা নেকি বুলি। এটা কথা হ'ল, মোৰ কলডিলটো তিতা ওলালে। মই দুখতে খুব চেপি 6-7 বাৰমান পানী সলাই ধুলোঁ। এতিয়াচোন তিতাটো নাইকিয়া হ'ল। কথা এটা শিকিলোঁ, সেইবাবে আপোনালোককো জনালোঁ। এতিয়া মাংসখিনি সিজাবৰ কাৰণে এটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ। জিঞ্জাৰ গাৰ্লিক পেষ্ট লৈছোঁ 1 টেবুলস্পুন, 1 টিস্পুন টাৰ্মেৰিক পাউডাৰ, 1/2 টেবুলস্পুন কিউমিন কৰিয়েণ্ডাৰ পাউডাৰ, 1/2 টেবুলস্পুন গৰম মছলা, 3 to 4 বে লিভ স্মল, অসমীয়া হোল গৰম মছলা, 4 হোল গ্ৰীণ চিলি, এণ্ড অফক'ৰ্ছ ছল্ট এণ্ড মাষ্টাৰ্ড অইল ফৰ কুকিং। আজিৰ পৰা ইনগ্ৰিডিয়েণ্টছবোৰ মই যিমান পাৰোঁ ইংৰাজীত ক'বলৈ চেষ্টা কৰিম, কাৰণ মোৰ কিছুমান বাহিৰা ফ্ৰেণ্ড আছে যিবোৰ অকণমান প্ৰব্লেম হৈছে বুলি কৈছে। কিন্তু মই বাকী বৰ্ণনাখিনি অসমীয়াতে কৰি যাম। আপোনালোকে যেন দুখ নধৰে তাৰে কামনা কৰিলোঁ। এতিয়া এখন কেৰাহীত 3 টেবুল চামুচমান মিঠাতেল গৰম কৰিছোঁ আৰু ইয়াত হোল গৰম মছলাখিনি আৰু তেজপাত দিছোঁ। মছলাখিনি 5 ছেকেণ্ডমান ভজাৰ পাছতে মই ইয়াত পিঁয়াজখিনি এড কৰিম। ইয়াত মই গেছৰ ফ্লেমটো একেবাৰে শ্ল' ৰাখিছোঁ। পিঁয়াজখিনি অলপ ট্ৰান্সপাৰেণ্ট হোৱালৈকে ভাজিম। ইয়াত মই গেছৰ ফ্লেমটো মিডিয়াম শ্ল' ৰাখিছোঁ। পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াত আদা নহৰু পেষ্টখিনি দি দিছোঁ আৰু এইখিনি অকণমান কেঁচা গোন্ধটো যোৱালৈকে ভাজিব লাগিব, 2-3 মিনিট ধৰক। এতিয়া মই পাৰ মাংসখিনি এড কৰিছোঁ আৰু 50% সিজালৈকে ইয়াতে ফ্ৰাই কৰি ল'ম। ইয়াত ফ্লেমটো কিন্তু এডজাষ্ট কৰি থাকিব লাগিব। যেতিয়া মাংসখিনি ফ্ৰাই হৈ অকণমান তেল এৰা যেন হ'ব, তেতিয়া আমি কলডিলখিনি দি মাংসখিনিৰ লগত অকণমান মিক্স কৰি ল'ম। এতিয়া এড কৰিছোঁ জিৰা ধনিয়া পাউডাৰখিনি, গৰম মছলা মই গোটেইখিনি দিয়া নাই, অকণমান ৰাখি থৈছোঁ শেষত নমাওঁতে দিবৰ কাৰণে। হালধি গুড়িখিনি দিছোঁ। গোটা কেঁচা জলকীয়াকেইটা আপোনালোকে মন কৰিলে ফালি দিবও পাৰে। ইয়াত মই আৰু নিমখ দিয়া নাই, কাৰণ পাৰ মাংসখিনি যেতিয়া মেৰিনেট কৰোঁতে নিমখ দিছিলোঁ, সেই নিমখখিনিয়ে জোখৰ হৈ গৈছে। আপোনালোকে আৰু এটা কথা মন কৰিছেনে, মই যে ইয়াত এইবাৰ আলু দিয়া নাই। আপোনালোকে যদি ইচ্ছা কৰে তেন্তে হ'লে দিব পাৰে। এতিয়া মাংসখিনি 15-20 মিনিটমানৰ কাৰণে ল' মিডিয়াম ফ্লেমত সিজিবলৈ দিম। ইয়াত মাজে মাজে লৰায়ো থাকিব। মাংসখিনি হোৱাৰ পাছত ইয়াত বাকী থকা গৰম মছলাখিনি দি ভালকৈ মিলাই ল'ম। এয়া আমাৰ কলডিল পাৰ মাংসৰ ভাজি ৰেডি হৈ গ'ল। ইয়াত নিজৰ পচন্দ অনুসৰি ধনিয়া পাত, মান ধনিয়া পাত যিয়ে পায় ধুনীয়াকৈ পৰিৱেশন কৰিব আৰু গৰম গৰম ভাতৰ লগত খাবলৈ এইখিনি মজাই বেলেগ। আৰু যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
আপোনালোকৰ দুআষাৰ কথাই মোক বহুত উৎসাহিত কৰে। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।